এটো আপোনালোকে কোটো দেখা নাই জ্যোতিষক ওয়ার্ল্ডত এটো সিস্টেম কোটো দেখা নাই ভৰিয়ে চলা জটৰ এটো আপোনাক দেখাবলে গৈ আছে জেনারেল যেটো তাত মানে এনেকে কৰি থাকোতে ডিঙি বিখ হ'ব পাৰে তলফালে চাই হেতু ভাবি আপুনি নতুন এটা আৱিষ্কাৰ কৰিলে যে এটো ডিঙিটো তললে নিব নালাগে ওপৰলে থাকে না আই লেভেলতে হ'ব আহিব নালাগে এটা অসমৰ সুকাইকনে বহুত জেগা পৰা অৰ্ডাৰ হৈছে আৰু ইতিমধ্যে দি থকা হৈছে বাই পোষ্ট পঠিয়া থকা হৈছে নমস্কাৰ মই মিৰাজ হুসেইন আশা কৰো আপোনালোকে সকলোৱে ভালে আছে আৰু ভালে থাকক তাৰে কামনাৰে বলক আগবাঢ়ো অকমান এফালে বেক সাইডে কিছু অকমান যন্ত্রপাতি আপোনালোকে দেখি আছে আর কি বস্তু সেখানে ভালদরে আপনার কম আর তার আগে তো অকমান আপনার দেখালোয় অলপ সলপ আপনাদের গমেই পাইছে আর ভালদরে এটা ডিটেলস বুঝাম আপনার আর যখন সুবিধা হব সেই সকলের এই ভিডিওটি সেই সকল শিপিনীর যখন শিপিনীয় অকমান কষ্ট করবলগা হয়েছে বর্তমান সময়ত মই জনাত এতিয়ার আপনাদের আর ইমান কষ্ট করব নালাগে কারণ আপনাদের সুবিধার বাবে এটা মানে ভালদরে দেখাবলে গৈ আছো এইজন এজন ব্যক্তি যিজন ব্যক্তি ওসলে এটা যাম গৈ প্রথমতে এইখিনি বস্তু দেখুয়ার আগতে প্রথম এজন ব্যক্তিলে আগবাহিছো আপনার সর্বপ্রথমে মোট চ্যানেললে স্বাগতম জানাইছো আর মই আজি যে আপনার ওসলে আহিলো যে মই গম পালো যে আপনি কিছু ন ন উদ্ভাবক করেছে কিছুমান বস্তুর যে জটর জটর বিষয়ে আহিম রাইজক দেখাম তার আগতে আপনি আপনার অল্প পরিচয়টা যদি দিয়ে অল্প ভাল পাম নমস্কার মোৰ নাম অভিজিৎ দুৱৰা মোক এজন উদ্ভাবক বুলিয়ে সকলোৱে আজিকালি চিনি পায় কারণ আজিলেকে মই বহুকেইটা বস্তু উদ্ভাৱন কৰি লৈছো তাৰ ভিতৰত কৰোনা টাইমত হৈছে ভিপেটা নামৰ চাইকেলখন তোমাৰ চেনেলতো আহিছিলে মেক্সিমাম এতিয়া গম পায় লাহে লাহে তেনেকে বহুকেইটা বস্তু উদ্ভাৱন কৰিছে আৰু ডিটেইলিং সবেই গম পায় আৰু যিসকলে নাপায় তেতিয়া মিৰাজৰ আগৰ ভিডিঅ'বিলাকতো চাই ল'ব পাৰিব আছে আজি যোনটো বস্তু আনিছো সেইটো হৈছে আপোনাৰ জটৰ হয় আপুনি কৈছে তাৰ মাজতে মই আপোনাক ৰখাইছো আৰু এষাৰ কথা আপোনালোকৰ বাবে তেখেতক সুধিব বিচাৰিছো যে আপুনি এই যি কাৰিকৰিক দিশ এনেকুৱা ধৰণৰ কিছু স্কুলত বা তেনেকুৱা কিবা ট্ৰেইনিং লৈছিলে নেকি আপুনি আজিলৈকে লোৱা নাই তেনেকৈ মানে নিজে নিজে বনাই আৰু এটা কথা মোৰ প্ৰথমতে মানুহে এটাই প্ৰশ্ন সোধে তুমি ছায়েন্সত কিহলৈকে পঢ়া কি পঢ়া কিন্তু মই আৰ্টছতে পঢ়া আৰু এইবিলাকৰ বিষয়ৰ ওপৰত সৰুৰ পৰাই ভাল লাগে কাৰণে কৰি কৰি গৈ পিনি আজি ধৰক নেশ্যনেল লেভেলত এটা আসুয়া পর্যায়ে মানে নিজের হবিটো আপনি এই ধরনের আগবাই গেছিল আর আজি এই পর্যায়ত পাইছে বাকি আপনি আরো অল্প আগবাড়ি যাক তার কামনা করল আর নতুন নতুন করে আমার মাজত এনেকা ধরনের কিছু যে রাইজর সুবিধা হোক তেনকা ধরনের যন্ত্র কিছু আপনি আবার অল্প আবিষ্কার করব তার আশা থাকলে এটা মূল আমি কথাখিনিলে আহ এই যতরটো আমি আগতো দেখি আছো হয় এটো মানে ট্রেডিশনেলি নর্মেলি যিসকলে যতর সুতা কাটে এই যতরটোরে এনেকা এক যতর যে সুতা কাটিব পারেই সেই পড়ার পিছতো আপনি ইয়াত যে দেখিছো মই কেবাটাও যতর বনাইছে বিভিন্ন ধরনের বেলেগ বেলেগ ধরনের আপনি কি ভাবি বনালে বাকি কেটা যতর আসলে কি হয়েছে আমার কিছুমান এটা ধর বস্তু সবরে বেলেগ বেলেগ মানুষের বেলেগ বেলেগ চয়েস থাকে আর সেটা চয়েস নাছিলে আমার আগতে ধর আমার মোবাইলের পর আদি করে তেনকা মোবাইলও ধর বেলেগ বেলেগ মডেল আছে আমার তেনেকে চিন্তা করলো যে সবরে তো বেলেগ বেলেগ কিছুমান নিডস থাকবে পারে আবশ্যক থাকবে পারে সেইখিনি মতে বনালো বোলে ট্রেডিশনেল টাইপ লাগে ট্রেডিশনেল মানে যে বোলে যেনকা লাগে তেনকাৰণে ছটা সাতটামান মডেল আছে ঠিক আছে এটা আপোনালোকৰ বাবে তেখেতক মই অনুরোধ জানাইছো যে ডিটেইলছত অকমান কবর বাবে ইয়া পাই স্টার্ট করু এটো আছে ট্রেডিশনেলি যোনটো আমি চাও এটো লাহে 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 এনে ঘুরাই থাকিব পাৰি আৰু এটো প্ৰবলেমটো ভাল হয় যে আপোনাৰ ট্ৰেডিশ্যনেল এনেকৈ কৰি থকা জেগাত লগে লগে মানে তললৈ যেতিয়া হাউলি এনেকৈ কৰি থাকিব তেতিয়া আপোনাৰ ডিঙি বিষ হ'ব পাৰে হেৰি বিষ হ'ব পাৰে সেইকাৰণে চিন্তা কৰিলোঁ চিন্তা কৰি পিনি এইটো বনালোঁ এটা এইটো হৈছে মেনুৱেল হয় আপুনি যে ক'লে যে জেনেৰেল যিটো তাত মানে এনেকৈ কৰি থাকোঁতে ডিঙি বিষ হ'ব পাৰে তলফালে চাই সেইটো ভাবিয়ে আপুনি নতুন এটা আৱিষ্কাৰ কৰিলে যে এইটো ডিঙিটো তললৈ নিব নালাগে ওপৰলৈ থাকে আই লেভেলতে হ'ব এনেকৈ চলাই গৈ থাকিলে হাই লেভেলতে আপুনি ধুনীয়াকে এনেকে সূতাটো কৰি গৈ থাকিব পাৰিব আৰু ইয়াতো এটা সৰু লাইট এটা দি দিছো যিটো আপুনি নতুনকে যি আৱিষ্কাৰ কৰিছে যি দেখালো আপোনালোকক আপোনালোকৰ বাবে যে তেখেতকো লগতে সুধিয়ে যাওঁ যে ইয়াৰ প্ৰাইচটো কিমান হ'ব যদি কোনোবাই ল'ব বিচাৰে আপোনাৰ একেবাৰে এইটো হ'ব 1800 টকাৰ পৰা ষ্টাৰ্ট হ'ব আৰু এইটো হ'ব আপোনাৰ 2500 টকাৰ পৰা ষ্টাৰ্ট হ'ব আচ্ছা এইটো আপোনালোকক দামটো লগত জনাই দিলো দামটো ক'লে 2500 হয় বাকী আৰু এটা আছে কিছুমান ধৰক হাৰ্ট বিক হৈ যায় কিবা হৈ যায় তাৰ কাৰণে ভাবি যে ইলেক্ট্ৰনিক্স কিবা বনাব পাৰি নেকি ইলেক্ট্ৰনিক্স চিন্তা কৰি পিনে তেনেকে ইলেক্ট্ৰনিক্স মডেলো তেনেকুৱা তিনিটা পাৰ্ট মান আছে ইলেক্ট্ৰনিক্স মডেলো এইটো হৈছে এটা মডেল হৈছে ইলেক্ট্ৰনিক্সৰ ইয়াত আপুনি প্ৰথমতে গৈ পিনে চিম্পল থাকিব তেনেকে ডাইৰেক্ট ববিনটো লগালে লগোৱাৰ পিছত চুইচটো দিয়াৰ লগে লগে লাহে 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 এইটো ববিনটো এনেকে চলি গৈ থাকিব তাৰপিছত চিৰিকিটো বা সূতা আহি থাকিব এইটো তেনেকৈ চলিব আৰু ইয়াত আপোনাৰ এটা লাইটৰ চিষ্টেম আছে ইয়াত ফেচিলিটি আছে এইটোত
ইয়াত এটা আপোনাৰ এটা এডজাস্টাৰ আছে, রেগুলেটর আছে, যোনটোৰ দ্বারা আপোনার যেতিয়া আপোনার চলিব এটো কম বেছি হব মানে, বুঝছেনে? এটো কমাই দিয়ার লগে লগে স্পীডটো কম হব, আর এটো বহাই দিয়ার লগে লগে স্পীডটো বাঢ়ি যাব। আপোনালোকে যিমানটো কেপাসিটি হয়, কিছুমান জপর কিছুমান সূতাবিলাকো জট লাগি থাকে, সেইকাৰণে আপোনালোকে লাহে লাহে কৰিব বিচাৰে, লাহে লাহে কৰিব পাৰিব। এটো এটো কি কারেন্টত চলিছে না ব্যাটারি চলিছে? কারেন্টত চলিছে, কারেন্টত চলিছে। ইয়ার প্রাইসটো কি বাৰ ৰাইজৰ বাবে অকমান যদি জনাই দিয়ে? ইয়ার প্রাইসটো হৈছে আপোনা 3500 টকা স্টার্টিং প্রাইস। সিঙ্গল ইউজার হয়, সিঙ্গল আপনার ববিন লগাব পাৰিব। এটো বনোৱাৰ পিছত এটো এটা হৈছে ইলেকট্রনিক্স মডেল, ফার্স্ট মডেলটো হয়। তাৰপিছত ইয়াৰ কথা ভাবি পিনি তাৰপিছত ভাবিলো যে কিছুমানটো লার্জ স্কেলত কাম কৰে, কিছুমান ডাঙৰ তাঁতশাল থাকে, কেইবাটাও কাম থাকে, সেইকাৰণে আপোনাৰ ছেকেণ্ড মডেলটো যোনটো ইলেক্ট্ৰিকৰ, এইটো ছেকেণ্ড মডেল। আচ্ছা, আৰু ইয়াৰ মাজতে মই যি দেখিছো আপুনি ইয়াত ধুনীয়াকে লগাই থৈছে, হয় জুন বাই এষ্টাব্লিছ এটা ব্ৰেণ্ডে হয়। ইয়াত ইয়াৰ এইটো ব্ৰেণ্ডত আপোনাৰ আছে মোৰ এলইডি যোনটো ৰিচাৰ্জেবল বাল্ব আছে সেইটো আছে, তাৰপিছত আকৌ আপোনাৰ ইনকিউবেটৰ আছে, আৰু এইবাৰ যতৰ আহিছে, আৰু নেক্সট আপোনাৰ দুই এটা প্ৰডাক্ট এইটো ব্ৰেণ্ডতে, মানে এইটো আপোনাৰ নিজৰ ব্ৰেণ্ড, যোনটো নিজৰ ব্ৰেণ্ড হয়। তাঁতশাল আছে, তাঁতশাল বিলাক বহুত আছে, তেওঁলোকে কমাৰ্চিয়েল ভাৱে কৰা কিটা কৰাৰ কাৰণে এইটো আপোনাৰ তেনেকে দুটা, ইয়াতো লাইটৰ ফেচিলিটি আছে, আৰু দুটা ববিন লগাব পাৰিব, যদি চাৰিটা কাপাক লাগে চাৰিটা কৰিব পৰা যাব তেনেকে। এইটোতো আপোনাৰ বেলেগ বেলেগকে দুটা এনেকে লগাই পিনি কৰি থাকিব পাৰিব, প্লাছ আপোনাৰ ইয়াত মোবাইলটো চাৰ্জ কৰি থাকিব পাৰিব তেওঁলোকে। তাৰমানে হিপিনীয়ে মানে চিৰিয়েল চাই চাই যদি বেটাৰী কমি যায় মোবাইলৰ, ইয়াত লগাই মেলি চাই থাকিব, মোবাইল ইয়াত চাৰ্জ লগাই ল'ব পাৰিব, ফিটিং হৈ আছে, ইয়াত ডাটা কেবুলডাল লগাই, তাৰমানে আপোনালোকৰ বাবে অকণমান তেখেতৰ চিন্তা দেখিছেই যে আপোনালোকে কিছুমানে চিৰিয়েল চাওঁতে চাওঁতে যদি মোবাইলৰ বেটাৰীও কমি যায় তেতিয়া আপোনালোকে ইয়াতে সূতাৰ মানে কাম ৰখাব নালাগে, মুঠতে আপোনালোকে কামো কৰি থাকিব, লগালগ মোবাইলো ওচৰতে চাৰ্জত লগাই লওঁ, অকণ চিন্তা কৰিব নোৱাৰা হৈছে, আৰু পিছলৈ দৰকাৰ হ'লে এল চি ডিও লগাই দিম। আচ্ছা, এল চি ডিও লগাই দিব পিছলৈ। আৰু এটা ইয়াত ফেচিলিটি আছে, এড কৰি থৈছোঁ, ইয়াত আপোনাৰ এই ফুট পেণ্ডেল বুলি কয়, এইটো ভৰি দি পিনি চলাব পাৰিব, মানে তেওঁলোকৰ এনেকে ভৰিটো দিয়ে লগে লগে, আচলতে এইটো ভৰিটো দিয়ে এনেকে এনেকে, এইটো এইটো আপোনাৰ ভৰি দিয়ে, এইটো কাৰণে মানে কিছুমানৰ 2-3 ছেকেণ্ডৰ কাৰণে দৰকাৰ হয়, কিছুমান সূতা জট লাগি থাকিব পাৰে, সেইকাৰণে আপোনাৰ 2-3 ছেকেণ্ডৰ কাৰণে ভৰিত ফুট পেণ্ডেলটো চলাই প্ৰশ্ন থাকিব পাৰে যে এই প্ৰডাক্টটো কিনিলে আপোনাৰ পৰা কিনাৰ পিছত তাৰ কিবা গ্যাৰান্টি ওয়ারেন্টি তেনেকুৱা কিবা থাকিব? ছমাহৰ কাৰণে ওয়ারেন্টি থাকিব, আৰু তেওঁলোকৰ সার্ভিসটো বাই ফোন বা এনেকুৱা ইমেইলৰ জৰিয়তে মোক যেতিয়া আপোনাৰ কিনাৰ পিছত সেইখিনি লেনদেনটো হবই, তেওঁলোকৰ ফোন নম্বৰ এক্সচেঞ্জ হবই, তেতিয়া আপোনাৰ মোৰ ফোনৰ লগত জৰিয়তে পাতি থাকিব পাৰিব, বা কেটলগ দি দিম, তেওঁলোকৰ কেটলগৰ মতেও চাই পিনি নিজেও ৰিপেয়াৰিং কৰিব পৰা ছিষ্টেম এটা কৰি থোৱা আছে ইয়াত, মানে ঘৰতে নিজে কৰিব পাৰিব, নিজে কৰিব মানে ইমান এটা হেভি মেকানিজম নাই, ইয়াত মেকানিজমটো হেভিয়ে হয়, খালি প্লাগ ইন প্লাগ ছিষ্টেমত কৰি দিছোঁ, যিটো আপোনাৰ কিছুমান বস্তু মোক যদি কয় ফোনত আমুকটো বস্তু বেয়া হ'ল বুলি, তেতিয়া কি আছে আপোনালোকে মোক তেতিয়া কৈ দিম আমুকটো পাৰ্ট মই পঠিয়াই দিছোঁ, আপোনালোকে প্লাগটো খুলি এনেকৈ লগাই দিব, মানে এইটো লৈ মেলি আকৌ আপোনাৰ ওচৰলৈ দৌৰি আহিব নালাগে, এতিয়া অসমৰ চুকে কোণে বহুত জেগাৰ পৰা অৰ্ডাৰ আহিছে, আৰু ইতিমধ্যে দি থকা হৈছে, বাই পোষ্ট পঠিয়াই থকা হৈছে, তাৰমানে সহজতে আপোনালোকে ঘৰতে বনাই ল'ব কৰিব পাৰিব। আচ্ছা, কিছুমান গাঁৱে ভাৱে কাৰেণ্টৰ প্ৰব্লেম থাকিব পাৰে, সেইকেইটাতো কাৰেণ্টত অপাৰেটেড হয়, সেইকাৰণে ভাবিলো যে এটা চলাৰ ছিষ্টেমত কিবা এটা বনাব পাৰি নেকি, নেক্সট আছে সেইটো চলাৰ ছিষ্টেমৰ এটা মডেল হয়, এইটো যদি আপোনালোকে যতাও নচলায় তেওঁলোকে চাৰ্জ দি থাকিব মোবাইল, মানে এতিয়া এই চলাৰ পেনেলটোৰ কথা যে আপুনি ক'লে, এইটোৰ পৰা কিমান সময় চলিব এই যন্ত্ৰটো? যদি আপোনাৰ দিনত চলায় এইখনৰ পৰা চলিয়ে থাকিব দিনটো, লাইট পাই থাকিলে, প্লাছ আপোনাৰ ইয়াৰ লগত এটা এড কৰি দিয়া হ'ব বেটেৰী, বেটেৰীটো এড কৰি দিয়াৰ লগে লগে আপোনাৰ প্ৰায় আপোনাৰ 2-3 ঘণ্টা বেকআপ থাকিব বেটেৰীটো, বেটেৰীটো থ্ৰুৱেদি এইটো চলি থাকিব তেতিয়া আপোনাৰ। আচ্ছা, বাকী এতিয়া যিসকলে ভাবি আছে যে ইয়াৰো দামটো আমি জানি লওঁ, দামটো হৈছে আপোনাৰ এইটো আপোনাৰ 7000 আদাৰ 8000ৰ ভিতৰত আহিব বেটেৰী যদি লয়, আৰু যদি ভাগে নালাগে তেতিয়া আপোনাৰ নৰ্মেলকে দি দিব পাৰিম, আৰু এইটো অকল চলাৰ বুলি নহয় প্লাছ দুটা মোড আছে, এটা আপোনাৰ কাৰেণ্টটো চলাব পাৰিব, আপোনালোকে ক'তো দেখা নাই
নেটত মানে কভাৰ মানে যতে চক ৱৰ্ল্ডত এইটো চিষ্টেম কৰি দেখা নাই, ভৰিয়ে চলা যতৰ সেইটো আপোনালোকক দেখাবলৈ গৈ আছো, সেইটো মিৰাজো চলাই দেখুৱাব আৰু মই চলাই দেখুৱাইছো। মানে ৱৰ্ল্ডৰ ভিতৰত এইটোৱে প্ৰথম? মই চিন্তা কৰা মতে মই চাই পিনিতো নাপালো এনেকুৱা, কিন্তু আপোনালোকে চাই যদি পায় তেতিয়া তোমাৰ ভিডিঅ'তে কমেণ্টতে পঠিয়াই দিবলৈ ক'বা। আৰু কিন্তু মই জনাত নাই ৱৰ্ল্ডৰ প্ৰথম যতৰ বুলি ক'ব লাগিব যি ভৰিৰে চলাব পাৰি, তেখেতৰ চিন্তা সঁচাই বহু উচ্চ চিন্তা তেখেতৰ। বাকী আপোনাকে অনুৰোধ জনাইছো অকণমান কেনেকেনো চলে অকণমান দেখাবৰ বাবে। All I need are some better me. I'm looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly the bobin to enake koribo koi jabo paribo lahe lahe bhori exercise uthibo bobin mota hobo last yaro light of facility ta ase skip by and everything see you in the next life have to be a better me. I don't think that my head's on straight, got to flip it and grip it and go like etia je apola lokok dekhalu e je world er prothom je bhorire solua jotor তেখেতে যি নিজে উদ্ভাৱন কৰিছে, আকৌ এবাৰ তেখেতলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু লগতে এতিয়া এইটো ৰাইজৰ বাবে অকণমান প্ৰাইচটো যদি ৰাইজক কৈ দিয়ে যে ইয়াৰ দামটো কিমান হ'ব। এইটো দামটো আপোনাৰ 8000 টকাৰ পৰা ষ্টাৰ্ট হ'ব। 8000 টকাৰ পৰা হয়। আৰু যদি কাৰোবাৰ বেলেগ কাষ্টমাইজ কৰিব লাগে কিবা কিবি বোলে এড কৰিব লাগে ইয়াত যদি এড কৰি দিব পৰা যাব ইয়াতে। এইখিনি বস্তু যিখিনি আপুনি দেখালে আৰু যি ৰাইজেও বৰ্তমানলৈকে ভাবি আছে যে কণ্টেক্ট কেনেকৈ কৰিম, আপোনালোকৰ সুবিধাৰ বাবে তেখেতকে মই সুধিছো যে ৰাইজে কি ধৰণে আপোনাক কণ্টেক্ট কৰিব, তেনেকুৱা কিবা আপোনাৰ ৱেবছাইট আছে নেকি? যদি অভিজিৎ দুৱৰা বুলি ডাইৰেক্ট গুগলত গৈ চাৰ্চ কৰে তেতিয়া মোৰ ছ'চিয়েল মিডিয়া ডিটেইল মোৰ চব ওলাই যাব। এই ডিটেইল ছ'চিয়েল মিডিয়া ডিটেইলত গৈ মেছেজ কৰিলে হ'ব, আদাৰৱাইজ মই ফোন নম্বৰটো তোমাৰ ভিডিঅ'ত দিবৰ কাৰণে দি দিম, এই ফোন নম্বৰ থৈ দিওঁ, যোগাযোগ কৰিব পাৰিব, হোৱাটছআপ কৰক, আদাৰৱাইজ নিজে কল কৰিব পাৰিব। আচ্ছা, আপোনালোকৰ সুবিধাৰ বাবে মই ডেছক্ৰিপশ্যনত তেখেতৰ সম্পূৰ্ণ ডিটেইলছ দি দিছোঁ। আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ, আপুনি বহুতখিনি কষ্ট কৰি অলপ সময় দিলে যি মোক আৰু ভিউৱাৰসকলক দেখাবৰ বাবে। বাকী যিমানখিনি পাৰিলোঁ আপোনালোকক দেখালোঁ আৰু আশা কৰিলোঁ যে আপোনালোকে ভিডিঅ'টো ভাল পালে, আৰু অতি সোনকালে মই অন্য এক ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।